ধুবুৰীত বলাৎকাৰৰ জঘন্য ঘটনা খুৰাকৰ কামনাৰ বলি হৈ অন্তহত্যা হৈছে এগৰাকী 15 বছৰীয়া নাবালিকা লম্পট খুৰাকৰ নাম হৈছে আব্দুল কায়ুম আৰু ধুবুৰীৰ কিসমত হাজদা গাঁওখনত এই জঘন্য কাণ্ড পোহৰলৈ আহিছে আৰক্ষীয়ে অভিযুক্তক ৰক্ষণাবেক্ষণ দিয়াৰ উঠিছে অভিযোগ আৰক্ষীয়ে 40,000 টকা উৎকোচ লৈ অভিযুক্তক মুকলি কৰি দিয়াৰ উঠিছে অভিযোগ আৰক্ষী থানাত এজাহাৰৰ পিছতো নিয়াৰ পৰা বঞ্চিত হৈ আছে ভুক্তভোগী পৰিয়াল ধুবুৰী হোলমাৰী আৰক্ষী চকীত একমাহ পূৰ্বে দাখিল কৰা হৈছিল এজাহাৰ সম্প্ৰতি 5 মাহৰ অন্তহত্তা নাবালিকা ছোৱালীগৰাকী ইয়াতে কেসটো আহিছে কিন্তু উইথ এ ডাইরেকশন ফ্রম কোর্ট আহিছে এই কারণে আমি এটা একটা স্পেশাল কেস বনাইছো ইয়ারে স্ট্যাটাসটো হল আমার ওসরত কেসটো হল আমি আটাতকে ভাল পালু হেতেন যে বস্তুটো যদি কোর্টর পড়া আমার ওসরত ডাইরেক্টলি আহিব লাগে কোর্টর কামটো হইছে যে 364 টু তেওলোকে লব 164 টু 364 সরি 164 কোর্টত তাদের স্টেটমেন্ট টু ভিকটিমস টু লব বাকিখিনি ইয়াতে আহিব লাগিছিল কিন্তু এইটো এটা মানে এটা গ্যাপ এটা হৈছে আৰু এই গ্যাপটোৰ কাৰণে কিছুমান বেলেগ সৃষ্টি হৈ আছে মই অনুভৱ কৰিছোঁ।